নমস্কার, মই ঋত্ৰিষা শৰ্মা। আজি আচলতে কিছুমান বিশেষ কাৰণতহে এই ভিডিঅ'টো লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি প্ৰায় দুই তিনিদিন ধৰি ছ'চিয়েল মিডিয়াত মই একদম হট টপিক বনি যোৱা নিচিনা মোৰ লাগিছে আৰু বহুত এটেনশ্যন পাইছোঁ। একদম চাৰিওফালে মোৰ মিম বনি আছে, ট্ৰল কৰি আছে মানুহে, আৰু সঁচা কথা ক'বলৈ গ'লে মই জীৱনত কেতিয়াও ইমান এটেনশ্যন পাই পোৱা নাই। বহুত কষ্ট কৰি গান বনাওঁ, বিশ্বাস কৰক, আৰু এটা এটা গান বনাওঁতে ইমান আমাৰ কষ্ট হয়। কিন্তু তাৰপিছতো আমি আপোনালোকৰ পৰা ইয়াৰ 10% মানে এটেনশ্যনো নাপাওঁ। বহুত কিন্তু বিচাৰোঁ দেই, বহুত মানে হাবাথুৰি খাব লগা হয় আপোনালোকৰ এইখিনি এটেনশ্যন পাবলৈ। কিন্তু মই কিবা আপোনালোকৰ মানে আপোনালোকে নাম দিছে, মোৰ এইটো ছেকেণ্ড এংগেজমেণ্টৰ নাম দিছে আপোনালোকে। হয় বাৰু, মই মানিছোঁ যে মোৰ 4 বছৰ আগতে আৰু এবাৰ এংগেজমেণ্ট হৈছিল এজন ব্যক্তিৰ লগত, যিটো কিছুমান বিশেষ আমাৰ কাৰণত মিউচুৱেলি আমি সেইটো ছেপাৰেট কৰিব লগা হ'ল। ইজনে সিজনৰ পৰা ছেপাৰেট হ'লোঁ উইথ প্ৰপাৰ ৰেচপেক্ট, আৰু সেইটোৰ ৰিজনটো মই আপোনালোকক দিবলগীয়া বুলিও নাভাবোঁ, কাৰণ এইটো মোৰ পাৰ্চনেল লাইফ হয়। আৰু তাৰপিছত সকলোৱে নিজৰ লাইফত আগবঢ়াৰ সকলোৰে অধিকাৰ থাকে। আপোনালোকৰো লাইফত হয়তো তেনেকুৱা ঘটনা ঘটিছে যাৰ পিছত আপোনালোকে হয়তো আকৌ নতুনকৈ নিজৰ লাইফ আৰম্ভ কৰিছে। তেনেকৈ ময়ো মানুহ, আৰু ময়ো সেইকাৰণে মোৰ নতুনকৈ জীৱনটো আৰম্ভ কৰিবলৈ ওলাইছোঁ, আৰু আৰম্ভ কৰাৰ এই শুভ মুহূৰ্তৰ মানে ফটোকেইখনমান আচলতে পোষ্ট কৰিছিলোঁ আপোনালোকৰ পৰা কিছুমান আপোনালোকৰ মৰম পাবলৈ, আপোনালোকৰ শুভেচ্ছা পাবলৈ। কিন্তু উল্টাটোহে হ'লগৈ, কাৰণ হয়তো মই ভাবিছোঁ কাৰণটো সেইটোৱেই যে মোৰ হ'বলগীয়া স্বামী মোতকৈ বয়সত ডাঙৰ, তেওঁৰ মূৰত চুলিকেইডালমান কম আছে, আৰু সেইটো ৰিজনৰ কাৰণে মোৰ একো প্ৰব্লেম হোৱা নাই, আৰু মোৰ পৰিয়ালৰ মানুহৰো একো প্ৰব্লেম হোৱা নাই, আৰু তেওঁৰ নিজৰো প্ৰব্লেম হোৱা নাই। তেওঁৰ নিজৰ এইজটো লৈ তেওঁৰ প্ৰব্লেম নাই, তেওঁৰ মূৰৰ চুলি নথকাৰ কাৰণে তেওঁৰ প্ৰব্লেম নাই। কিন্তু মই দেখিছোঁ বহুত ৰাইজৰ এই কথাটোক লৈ বহুত প্ৰব্লেম হৈছে, আৰু আপোনালোকে নিজে ভাবি চাওকচোন এই কথাটোক লৈ পেলাই বাৰু আপোনালোকে ইমান মানে বেলেগৰ পাৰ্চনেল লাইফত ইণ্টাৰফেয়াৰ কৰিব লাগেনে। মানে যিটো ফ্ৰীডম অফ স্পীচ বুলি যিটো আমাৰ মানে ভাৰতৰ সংবিধানত আছে, সেই ফ্ৰীডম অফ স্পীচটোৰ কিন্তু মানেটো এইটো নহয় যে আপোনালোকে যি টি ক'ব তাৰমানে কোনোবা এজন মানুহক ইমান বেয়াকৈ ডিফেম কৰিব, সেইটো অধিকাৰ কিন্তু ভাৰতীয় সংবিধানেও দিয়া নাই। যদি আপুনি ভালকৈ সেই এক্টখন পঢ়ি চায় তেতিয়াহ'লে আপোনালোকে গম পাব সেইটোৰ অধিকাৰ কিন্তু নাই। আৰু এইটো কাৰণে যিহেতু মোৰ ভাবি স্বামী আমাৰ এই ইণ্ডাষ্ট্ৰীৰ পৰা বিলং নকৰে, এই ইণ্ডাষ্ট্ৰীৰ নহয় তেওঁ, তেওঁ এজন সাধাৰণ মানুহ, তেওঁৰ কাৰণে এইবোৰ বহুত কিবা অদ্ভুত কথা হৈ গৈছে, আৰু এইটো তেওঁৰ কাৰণে এটা মেণ্টেল হেৰাচমেণ্টৰ নিচিনা হৈছে তেওঁৰ কাৰণেও, তেওঁৰ পৰিয়ালৰ মানুহৰ কাৰণেও, মোৰ পৰিয়ালৰ মানুহৰ কাৰণেও, তাৰ লগতে মোৰ এক্স আৰু এক্সৰ পৰিয়ালৰ কাৰণেও এইটো এটা মেণ্টেল হেৰাচমেণ্ট হৈছে, যিটো একেবাৰেই গ্ৰহণযোগ্য নহয়, আৰু খুব বেয়া লাগিছে আচলতে। কাৰণ যিটো ধৰণেৰে আপোনালোকে মিমছ বনাইছে মোৰ পাষ্ট আৰু প্ৰেজেণ্টক লৈ, নাও এণ্ড দেন এনেকুৱা ধৰণৰ মিমছ বনাইছে, আৰু বিভিন্ন কথা, মই সেইবোৰ ক'বলৈ আচলতে মোৰ বেয়াই লাগিছে ভিডিঅ'টোত। কিন্তু মই যদি ক'বলৈ বেয়া পাইছোঁ, ভাবকচোন কেনেকুৱা ধৰণৰ ক্ৰিয়া কৰিব আমাৰ মনত। আপোনালোকৰ যদি লাইফক লৈ পেলাই মই বা আপোনালোকে চিনি নোপোৱা কোনোবা এজন ব্যক্তিয়ে আহি এনেকৈ আঙুলিয়ায় বা এনেকৈ হাঁহে, তেতিয়া আপোনালোকৰ কেনেকুৱা লাগিব বাৰু? সকলোৰে নিজৰ নিজৰ চইচ, মোৰ নিজৰ চইচ, মই কাক চুজ কৰিছোঁ জীৱনত, কাৰ লগত মই বিয়া পাতিব বিচাৰিছোঁ সেইটো মোৰ চইচ, মই কিমান মোতকৈ বয়সত ডাঙৰ বা সৰুৰ লগত বিয়া পাতোঁ সেইটো মোৰহে কমফৰ্ট জ'নৰ কথা আচলতে, মই সেইবুলি ভাবোঁ। আৰু আজি মই বহুত বিভিন্ন পেজৰ ফেচবুক পেজ, বিভিন্ন ফেচবুকত ব্যক্তিৰ পোষ্ট দেখা পাইছোঁ, আৰু বিভিন্ন নিউজ পৰ্টেল, নিউজ চেনেলছ দেখা পাইছোঁ, ইউটিউব চেনেলছৰ দেখা পাইছোঁ, তেওঁলোকে আমাক লৈ মিম বনাই আছে। সেইটোক লৈ মই অতি সোনকালে ষ্ট্ৰিক্ট লিগেল একশ্যন ল'বলৈ গৈ আছোঁ, আৰু সেইকাৰণেই মই আচলতে আজি এই ভিডিঅ'টো বনাইছোঁ। যিখিনি ট্ৰলাৰ আছে, ট্ৰলাৰখিনিক মই কৈছোঁ, মানে আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তেই এইটো কথা জানি থওক যে যদি অতি সোনকালে আপোনালোকে কিবা লিগেল নটিচ মোৰ ফালৰ পৰা পায় তেতিয়াহ'লে আচৰিত নহ'ব, কাৰণ সেইটো হ'বলৈ গৈ আছে, আৰু কাৰণ এইটো বহুত বেছি আগবাঢ়ি গৈছে, আমি ইমান হ'ব বুলি ভবা নাছিলোঁ, আৰু এইটোৱে আমাক বৰ মন মগজুত বেয়াকৈ ক্ৰিয়া কৰিছে। বহুত মানুহে মোক মানে ইনফেক্ট এনেকৈও কৈছিলে যে এইটো তুমি একো ৰিয়েক্ট কৰিব নালাগে, দুদিন পিছত মানুহে পাহৰি যাব আৰু তাৰপিছত বেলেগ কিবা টপিক হৈ যাব, ট্ৰলৰ কাৰণে বেলেগ টপিক ওলাই যাব। কিন্তু মই কওঁ, আমাৰ এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীৰ মানুহখিনিয়ে আচলতে আমাৰ
কামখিনি, আমাৰ গান হওক, আমাৰ এক্টিং হওক, এইবোৰেহে আপোনালোকক এণ্টাৰটেইন কৰিব বিচাৰে। আমাৰ পাৰ্চনেল লাইফটো আপোনালোকৰ এণ্টাৰটেইনমেণ্টৰ মানে চ'ৰ্চ নহয়, আচলতে চ'ৰ্চ বুলি আপোনালোকেও ল'ব নালাগে। আমাৰ পাৰ্চনেল লাইফটো আমাৰ এটা ছেপাৰেট, প্ৰফেচনেল লাইফটো এটা ছেপাৰেট। মই মোৰ গানেৰেহে আপোনালোকক এণ্টাৰটেইন কৰিব বিচাৰোঁ, মোৰ পাৰ্চনেল লাইফেৰে নহয়। গতিকে আপোনালোকেও সেইটো কথা মনত ৰাখক আৰু আগলৈ যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ মিম মই মোৰো নহয় বাকী আমাৰ মানে এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীৰ বাকী মানুহখিনিৰ কাৰণেও কৈছোঁ, কাৰো কাৰণে সেইটো গ্ৰহণযোগ্য নহয়। আপোনালোকে এইটো প্লিজ মনত ৰাখিব, কিবা এটা বেয়াকৈ লিখাৰ আগত অকণমান মনত পেলাব সেইটো কথা। আৰু আজিৰ এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনটো মই বন্ধ ৰাখিছোঁ, কাৰণ মোক ইয়াৰ আৰু কোনো ধৰণৰ ফাৰ্ডাৰ তাৰমানে মিমছ আৰু কমেণ্টছ নালাগে বা আপোনালোকৰ চিম্পেথিও নালাগে এই ভিডিঅ'টোৰ মানে পিছত। কিন্তু মই শ্বেয়াৰ অপশ্যনটো অ'পেন ৰাখিছোঁ, আপোনালোকে শ্বেয়াৰ কৰক, ইমান যাতে শ্বেয়াৰ হয় এইটো ভিডিঅ' যে সেই ট্ৰলাৰ্ছখিনিৰ ওচৰত যাতে পায়গৈ আৰু তেওঁলোকে যিখিনি ট্ৰল কৰিছে সেইখিনিও বন্ধ কৰক আৰু আহিবলগীয়া সময়তো যাতে মোক নহয় বেলেগ কাকো যাতে তেওঁলোকে ট্ৰল কৰিবলৈ কাৰণে ভয় খায় সেইকাৰণেহে এই ভিডিঅ'টো বনাইছোঁ। সকলো ভালে থাকক, কুশলে থাকক, নিজৰ জীৱনবোৰত গুৰুত্ব দিয়ক, লোকৰ জীৱনবোৰৰ পৰা অকণমান আঁতৰি থাকক, তাৰে কামনা কৰিলোঁ। ধন্যবাদ। ছাবস্ক্ৰাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।